নামত স্মার্ট গুৱাহাটী, নেতা তথা বিষয়ার মুখত স্মার্ট গুৱাহাটী। গুৱাহাটীৰ উন্নয়নক লৈ ৰাজনীতি কৰা ৰাজ্য চৰকাৰ তথা প্ৰশাসনক মহানগৰীৰ সদাব্যস্ত এটি পথৰ দৃশ্য দেখুৱা মাজি। ইয়াৰ পাছত আপুনিও কব হাইৰে গুৱাহাটী। প্ৰথমতে চাওক এই দৃশ্য, পথ নহয় যেন পুখুৰী। উন্নয়নৰ নামত পুখুৰী সদৃশ এই গাঁতেৰে যাতায়াত কৰি এতিয়া জমৰ যন্ত্ৰণা ভুগিবলগীয়া হৈছে মহানগৰবাসীয়ে। এই যে পথটো দেখিছে, এইটো মহানগৰীৰ এটা ব্যস্ত পথ হয়। এইটো গণেশগুৰিৰ কছাৰী বস্তিৰ পথ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা গণেশগুৰিলৈকে এই পথ ব্যৱহাৰ কৰে গুৱাহাটীৰ নাগৰিকে। কিন্তু পথৰ অৱস্থা আপুনি লক্ষ্য কৰকচোন, ভালদৰে লক্ষ্য কৰিলে বুজি উঠিব কোন দিশে মহানগৰীৰ উন্নয়ন। কৃত্ৰিম বানপানীৰ পৰা সকাহ দিবলৈ একাংশ অঞ্চলত নিৰ্মাণ কৰা হৈছে নলাসমূহ। কিন্তু নলা নিৰ্মাণৰ নামত জনতাক জমৰ যন্ত্ৰণা দিয়াৰ পাছতেই এতিয়া যেন পথৰ গাঁতৰ বাবে স্মাৰ্ট চিটিত যন্ত্ৰণা লাভ কৰিছে মহানগৰবাসীয়ে। ভালদৰে চাওক, গাঁৱৰ কেঁচা ৰাস্তাতকৈ উখুৰা মুখুৰা এই পথ, এয়াই স্মাৰ্ট মহানগৰীৰ পথ। এক কথাত ক'বলৈ গ'লে জনপ্ৰতিনিধি বা প্ৰশাসনৰ চকুত নপৰে এইসমূহ পথৰ অৱস্থা। আনহাতে দৈনিক এই পথেৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় কালাপাহাৰ চিকিৎসালয়লৈ আহ যাহ কৰে শ ৰোগী, যাৰ বাবে জীয়াটো ভুগিবলগীয়া হৈছে ৰোগীসকলে। বিশেষকৈ গৰ্ভৱতী মহিলাৰ বাবে এই পথেৰে যাতায়াত কৰাটো হৈ পৰিছে আটাইতকৈ কষ্টকৰ। ইপিনে কৃত্ৰিম বানপানীয়ে জৰুলা কৰিছে মহানগৰবাসীক। গুৱাহাটীৰ বহু প্ৰান্তৰ লগতে এই পথটোতো এজাক বৰষুণৰ পাছতে সৃষ্টি হয় কৃত্ৰিম বানৰ। দ দ গাঁত পাৰ কৰিয়েই কৃত্ৰিম বানৰ সময়ছোৱাত এই পথেদি অহা যোৱা কৰে যাত্ৰীয়ে। প্ৰশ্ন হয়, কেতিয়া প্ৰশাসন তথা চৰকাৰৰ চকুত পৰিব মহানগৰবাসীৰ এই যন্ত্ৰণা? কিমান দিনলৈ এনেদৰেই থাকিব মহানগৰীৰ একাংশ পথ? এয়াই বাস্তৱ অৰ্থত মহানগৰীৰ উন্নয়ন নেকি? মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী। Thank you.